নমস্কাৰ এলপি আৰু ইউপিৰ সমগ্র তেতুতিন পার্থী সকল যা আপোনাক সকলোকে মই পুনৰবাৰ আজি দুআষাৰমান কবলৈ আহিছো যে আজিৰ পৰা কেইদিনমান আগতে আমি যিটো গুৱাহাটী ধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ আমি তাত মাত্ৰ 30 জনমান পাৰ্থীয়ে আমি লগালগি হৈছিলোঁ কিন্তু আজি আমাৰ বৰ্তমান সময়ত প্ৰায় 45,000-50,000 তেতুতিন পাৰ্থী আছে কিন্তু ইমানখিনি পাৰ্থীৰ মাজত মাত্ৰ 30 জন পাৰ্থীহে গুৱাহাটীলৈ ওলাই আহিছিল আৰু বহুখিনি পাৰ্থী দূৰ দূৰণিৰ পৰা আহিছিল আৰু ওচৰখিনি কিন্তু যোৱা নাছিল সেইকেইদিনা আমি নিজকে লজ্জা অনুভৱ কৰিছিলোঁ কিন্তু যিহেতু মই বহুদিন ধৰি সমাজৰ ক্ষেত্ৰতে হওক সংগঠনৰ ক্ষেত্ৰতে নেতৃত্ব লৈ আহিছিলোঁ তাৰ কিছু সাহসিকতাৰ বাবে আমি কেইজনমানে লগ হৈ পেলাই আমি আমাৰ সঞ্চালিকা বাইদেউক আমি স্মাৰকপত্ৰ দিব গৈছিলোঁ আমাৰ তেতুতিনৰ পাৰ্থীসকলৰ সন্মানৰ খাতিৰত কিন্তু ইচ্ছা কৰিলে আমি সিদিনাই আপোনালোকে যিহেতু কোনেও ওলাই নাহে আমি সিদিনাই আমি আমাৰ যিটো আন্দোলন কাৰ্যসূচীত ইয়াতেই সামৰণি বা তাতে সামৰণি মাৰিব পাৰিলোঁ হয় কিন্তু আমি নিজৰ কাৰণে আমি ওলাই অহা নাই আমি সমগ্ৰ তেতুতিনৰ পাৰ্থীসকলৰ স্বাৰ্থত যিসকলে তেওঁলোকে লিষ্টত নাম অহা নাই সকলোৰে স্বাৰ্থত আমি গৈছোঁ গতিকে পাৰ্থীসকলক মই আহ্বান জনাইছোঁ যে আমি মাত্ৰ আমি কেন্দ্ৰীয় সমিতিখনৰ বিষয়ববীয়াসকলে আমি কেইজনমানে আমি লাগি আছোঁ সকলো জানে এইটোতো আমাৰ সকলোৰে সমস্যা কেৱল নিজৰ সমস্যা নহয় গতিকে প্ৰাৰ্থীসকলক মই আহ্বান জনাইছোঁ যে মই অমৰজ্যোতি ৰয় সম্পাদক সমগ্ৰ তেতুতিন শিক্ষিত সমাজ মই যিমান পাৰোঁ মই শেষলৈকে যুঁজিম আৰু লগতে আমাৰ ৰূপম বৰাচাৰ উচ্চ বৰাচাৰ আমাৰ আছে সহযোগ কৰি আছে কেইবাজনো আমাৰ কেন্দ্ৰীয় সমিতি বিষয়াসকলে সহযোগ কৰিছে আৰু সমগ্ৰ তেতুতিন যিমান প্ৰাৰ্থীখিনি আছে তেওঁলোকক ওলাই আহিবলৈ আহ্বান জনাইছোঁ নহ'লে আমি এনেকৈ যুঁজি যুঁজি পৰাজয় বৰণ কৰিম পৰাজয় হ'লেও কোনো আমাৰ লাজৰ কথা নহয় আমি যিকেইজন আছোঁ আমি শেষলৈকে যুঁজিম কিন্তু পৰাজয় হ'লে মোৰ পৰাজয় নহয় এয়া সমগ্ৰ তেতুতিন প্ৰাৰ্থীসকলৰ পৰাজয় হ'ব আপোনালোকৰ প্ৰত্যেকৰে পৰাজয় হ'ব এইটো সকলোৱে মনত ৰাখক পুনৰবাৰ মই আপোনালোকক অহাকালি যিটো ডিজিটেল ষ্ট্ৰাইক আছে এই ডিজিটেল ষ্ট্ৰাইকত সকলোকে মই সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ তাৰপাছত আমি পিছৰ যি আন্দোলন কাৰ্যসূচী হওক বা ধৰ্মঘটেই হওক আমি পিছৰ ব্যৱস্থা গ্ৰহণ কৰিম ধন্যবাদ